জ্ঞানপীঠ বঁটা বিজয়ী কবি নীলমণি ফুকন দেৱৰ কবিতা এতিয়া খন কুঁৱলীৰ মাজেৰে নিগৰি, এতিয়া খন কুঁৱলীৰ মাজেৰে নিগৰি নিজনি পৰে গান, কোন কাহানিতে পুৰি ছাই হোৱা তপন তৰাৰ গান। ককাদেউতাৰ চেৰেজাত খুদিত পখিলা এজাক, খন খনকৈ উশাহ লওঁ দীঘল উশাহ আৰু গধুৰ কৰি, তেজ মোৱে ধৰা জীৱনে ধপ ধপাই পোহনীয়া এজুৰি পাৰৰ পাখিত, ক'ৰবাত এখন নদীৰে উটি যায় আজান পীৰৰ সেই চকু দুটি, মনৰ মাজেৰে দেদা উৰিয়াই আহে এজাক শিঙাল হৰিণ, সাগৰ মৰুভূমি পাৰ হৈ হিৰিহিৰিয়া এজাক বতাহ, ভগা ভগা কপা কপা মাত, কান্ধত মোৰ এখন চেঁচা হাত। আকৌ এবাৰ উজাই যাওঁ এবাৰ ফটিয়াই চাওঁ, পোৰা পোৰা গোন্ধাই হুমুনিয়া কান্দোন উচুপনি, জীয়া জুই একুৰাত জ্বলে জোনাক নিশাৰহীন, চাৰোপিনি পাহাৰ থিয় হৈ আছো যেন পৃথিৱীৰ মাজমজিয়াত, নিৰৱতম প্ৰতিটো মুহূৰ্ত এটা উৎকণ্ঠ শংখ, মুখত পৰহি আহি এটা বকাপাত। ধন্যবাদ।